डीटी मुनु ये क्या है? तनी ओहो की हसी लेते। ये बढ़िया। হেল্ল' এভৰিওৱান, গুড মৰ্ণিং সকলোকে, আৰু হেপী ব্লগৰ অন্য এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ। আজি পূৰা কিনকিনীয়া বৰষুণ, ৰাতিপুৱাৰ পৰা চাওকচোন পূৰা কিনকিনীয়া বৰষুণ। আৰু আমাৰ ডিটিমনো এতিয়া টোপনি চাই আহোঁতে আগে পাৰ বুলি, আৰু এইফালে আমাৰ ডিটিমনো পূৰা নিদ্ৰা টিপিত কোলা, সেইকাৰণে তললৈকে তাক লৈ আনিলোঁ। তাৰপিছতে মই খাই ল'লোঁ ৰুটি। তাৰপাছত এইফালে চাওঁহি, দেখিছেনে কেনেকৈ যে শুই থাকে আজিকালি তাই, নহয় মানে ভয় লাগে অকলে দিবলৈ তাইক। আৰু এইফালে পাৰ্চেল দুটা আহিছিলে, প্ৰথমটো হৈছে বেডশ্বীট, মানে ৱাটাৰপ্ৰুফ হয়, কি বুলি কয়, এই দৰকাৰ হৈ আছিলে। ধৃতিমনো আছে, সৰু বাচ্চা থাকিলে ন এনেকুৱা এখন লাগে। আৰু আজি মানে বতৰটো ইমান বেয়া, ধুম বুলি ভাবিলেও আজিতো কোনো পধ্যে নোহোৱা এখন, তো সেইকাৰণে এনেই খুলি কেনে চালোঁ আৰু কেনেকুৱা আহিছে বুলি। তাৰপিছত এইটো এটা পাৰ্চেল, এইটো হৈছে এটা মোবাইল। তো মানে কি হৈছে, যোনটো দি মই মানে ভিডিঅ' কৰি আছোঁ বা মানে ফটোজটো লওঁ ন, সেইটো মানে কি পঢ়ি কিনে আৰু কিবা অলপ প্ৰব্লেম দি আছে, সেইকাৰণে ভাবিলোঁ এটা লোৱাই যাওক। তাৰপাছতে এইটো মোবাইলটো, তাৰপাছতে এইফালে আহিলোঁ মুনুৰ কাম এটাত। কাম মানে কি আৰু, তাইৰ হাতৰ ৰছীডাল টাইট হৈছে আৰু তাই সাৰ পালে কেতিয়াও চুব নিদিয়ে। তো ভাবিলোঁ শুই থাকোঁতে চেঞ্জ কৰি দিওঁ, কিন্তু দেখিছেনে কেনেকৈ যে গম পায়, হাত ভৰি লাৰিলেই তাই মানে কৈছোঁ নহয়। আৰু এইফালে ফাইনেলি তাই ৰছীডাল চেঞ্জ কৰি দিলোঁ, হ'লেও তাই মানে অলপ অলপ সাৰ পাই আছে আৰু, ভাবি আছে কি কৰি আছে মায়ে, তো মনে মনে। আৰু এইফালে তাই খাৰুপাত খাৰুকেইযোৰ মানে খুলি থৈ দিওঁ, আৰু এইফালে মোবাইলটো চাৰ্জত দি থৈ দিছোঁ। মুনুৱে খাব আইৰণ, আৰু মুনুৰ এক্সপ্ৰেশ্যন মুখৰ মই আজি দেখাই দিম, মুনুৱে আইৰণ খালে কেনেকৈ খায় দেখাই দিম। ওলাই লওঁ দেই মুনু, খাম। তোমাৰ মুখৰ এক্সপ্ৰেশ্যনটো কেনেকুৱা মই দেখাই দিওঁ চবকে, তুমি আইৰণ খালে কেনেকৈ ৰিয়েকশ্যন দিয়া দেখাই দিওঁ, দেখাওনে দেখাওনে মুনু। এয়া হ'ল আমাৰ মুনু, আৰু আইৰণ খোৱালে মুনুৰ মুখখন একেবাৰেই নুখুলে। আজিকালি ভিটামিন নাখায়, আইৰণ নাখায়, তুমি কেনেকৈ তুমি হেলদি হ'বা? এই দিয়া মুনু, অলপ খাই দিয়া। ঠিক ঠিক আহা মুনু, উৎপাদক কেটো চাওঁ এই দৃষ্টাটো। থেংক ইউ, থেংকছ এ লট, কিন্তু নিজে খুজি লৈছোঁ মই থেংকছ এ লট, তোৰ গম পাইছানে, কাৰণ তুমি নিজে নাই খোৱা আৰু তোমাৰ মুখখন ই কেনেকুৱা হৈ গ'ল চা চা দেখাই দিওঁ। ইয়ে ইয়ে কিয় হে, ইয়ে ডিটি মুনু ইয়ে কিয় হে, এ টুকুলিটো মুনু ৰদালি ৰদে ৰদে আলি কাটি জালি দিম বৰফি রোদালি মাতর
এতিয়া মানে খানা টং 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 কেনেকে বজাব যে চা খাৰবাৰ পিন্ধাই দিম দিয়া পিন্ধাই দিও চাওঁ ই নিপিন্ধা ঠিক আছে দিয়া থাকক থাকক থৈ দিওঁ দিয়া ওৱান টু থ্ৰী ফ'ৰ তোমাক যে মই কলাৰ ৰছী পিন্ধাই দিলোঁ গম পাইছানে তুমি শুই থাকোঁতে অ' আচ্ছা পিন্ধিবা নে নিপিন্ধানো থাক নিপিন্ধা থাক দে থৈ দিওঁ দে নাখায় লেতেৰা ধোৱা নাই এনেকৈ থৈ দিছোঁ এনেকৈ ৰাখি দিছিলোঁ যে সেইকাৰণে চাওঁ দিয়া অ জোনবাই আইয়ে জেঠি ঠিক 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 কুকি বা কুকি আহ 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 জোনবাই আহ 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 এতিয়া মনে কি খাব নাস্তা কেলে কি হল তোক পাইছা নেকি তোক তো পোৱা নাই কিয় কান্দিছা মামা ন অ নাই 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 আমি এতিয়া মোনো নাস্তা খাম ন চা মোনো নাস্তা কোৱাতে ই ৰাম ভাল লগা নাই খাই ইউ বেয়া এইটো আছে নহয় এইটো আছে আকৌ বজাই দিয়া বজাই দিয়া ইয়ে কে ইয়ে নাকান টেন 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 হে দিয়া বজাই দিয়া ইয়ে বঢ়িয়া আমাৰ মুনু এফালে মুনু এতিয়া খানা খাব কি খাবা চুজি খাবা কি খাবা কোৱা এতিয়া কি খাবা তুমি কি আছিলে এইটো চলো কুচ খা লাগা চলো আমাৰ মুনুক আজি কি বান্ধি দিছে এইটো টিকনি আই দুষ্টা আমাৰ মুনুক আজি কি বান্ধি দিছে টিকনি টানি আচ্ছা ফিলিং গুড আৰু নট এক মে অর এক তো দোনো রহে ইস তরা আৰু এইফালে দ্বিতীয়মানো সৰুকৈ নাস্তা দিছোঁ এতিয়া দ্বিতীয়মানো নে এতিয়া হেল্ল' হাই হাই এতিয়া দ্বিতীয়মানো নে মনোমা হয় কি কাম কৰিছে মুনুটো আমাৰ দ্বিতীয়টো কি কাম কৰিছে চাওঁ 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 এইফালে আমাৰ দ্বিতীয়মানো টোপনি ইজ ৰেডি ৰাইট নাও Your dinner is ready.
হেল্ল' এভৰিৱান, ক'তো যোৱা হোৱা নাই, সেইকাৰণে ঘৰতে কিবা কিবি ভিডিঅ' শ্বুট কৰি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আশা কৰোঁ আজি ভিডিঅ'টো চাই ভাল পাইছে। যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব, নতুন হ'লে ছাবস্ক্ৰাইব। তেন্তে নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম। বাই।